Guys, I am in Durguri. I will hear Yat Maha. Yet a book, the Yat Gutti, filled up Manuak Dom 40 hotel. I am with a goyasu, or it am a ratipoa. He should know it a manuka saki, the lagos of our road to put him at our boat, Manuhoizabo. Yet to the horse to Puso, however. Saki solo hoi kul, Haju Saki dekhi bhabise sagi hi tinita hai ahise. Nahoy ami tu tinita hai zolal hoi tini gosbor. Deso papa dhunu ba hanai babe. Tyanlo ka babu zolai dia hoise. Aru amar aita sa Tezpuror. Aita tu khor da setya keba aita babu zolai disu aru logote. Amar mane maye mannat rakhi thori disile. Amar usorore baazoni lora tha accident hoisile. Tita honte maye koisil jeki maye mane nijor phalo ka saki yanake fita aru khora ya bohai thobo boli. এখানে মায়ে এয়া খরা এক বহালে আৰু সাকিউ দিলে আৰু এটা ফিতা বান্ধিবলৈ আমি গৈ আছো ইয়াত মানে ফিতা বান্ধা হয় আৰু আগতে তেতিয়া বান্ধিছিলোঁ মানে বগা বা ৰঙা দুইটাল ফিতাৰ ভিতৰ কোনবা এটা বান্ধিলে হল আগতে আমি বান্ধিছোঁ যেতিয়া বান্ধিছিলোঁ এতিয়া আকৌ খুলিম আগৰডাল খুলি আকৌ দেখো নতুন কেডাল বান্ধে আৰু যেতিয়া হে তেতিয়া খুলিলে হয় আকৌ তেনুকা কথা নাই যে কি এবছৰৰ মূৰ দুবছৰ তেনুকা বুলি কথা নাই আপুনি খুলিব পাৰে আৰু এয়া মায়ে এতিয়া নিজৰ ডাল বান্ধিব তাৰ পিছত পাপাৰ ধনুবাৰ তাৰ পিছত আকৌ হে কৈলাস গ্ৰহতৰ বাবুৰ আৰু তাৰ পিছত আইতা নামটো বান্ধি দিলে আৰু আমাৰ মৰমৰ ডগি টিকু নামটো বান্ধি দিলে মায়ে এয়াই হৈছে আমাৰ কেন্দুৰগুৰিৰ কেন্দুৰ গছ জুপা আৰু সকলোৱে এনেকৈ আহি ইয়াত বান্ধে আৰু আজিৰ দিনটোত স্পেচিয়েলি এনেও বাৰু আপোনালোকে আহি ইয়াত বান্ধিব পাৰে ফিতা কিনি পেলাই মাৰ বান্ধা হ'ল যিহেতু আমি দুজনীও লওঁ আমি দুজনীও বান্ধো আৰু বগা বা ৰঙা এনেকুৱা কথা নাই ফিতা আপুনি কিনি পেলাই বান্ধিব পাৰে যিকোনো কালাৰৰ যিকোনো মানে বগা আৰু হেৰিহে দেই ৰঙাহে এই দুটাৰ ভিতৰত কোনোবা দুটা কিনিলেই হ'ল আৰু আমি তেনেকৈ বান্ধিলোঁ জান্তিও বান্ধিলে এতিয়া ময়ো বান্ধি আছোঁ আৰু সকলোৰে যাতে ভালে হওক তাকে কামনা কৰোঁ আপোনালোকেও যদি কেতিয়াবা আহে তেতিয়া এই কেন্দুৰগুৰি ফালে নিশ্চয় আহিব আৰু তেনেহ'লে চাই থাকক আৰু আৰু এয়া আজিহে গম পালোঁ যে কি মাহঁতৰ মানে ককাওকে মানে ইয়াৰ কেন্দুৰগুৰিৰ যিটো মণিকূটটো মানে বনাই দিছিলে সেইবাবে তেওঁৰ বাবে এইটো আসন মানে বনোৱা হৈছে আৰু মায়ে সেইবাবে তাত মানে এয়া ধূপ আৰু এনেকৈ ফুল দিছে আৰু আগতে গম পোৱা নাছিলোঁ এই কথাটো আজিহে গম পালোঁ যেতিয়া এইটো বনোৱা হৈছে মায়ে মাহঁতে জানে বাৰু আমি গম পোৱা নাছিলোঁ আৰু সেইবাবে আপোনালোককো অলপ দেখাই দিলোঁ ভাল লাগিছে ন এনেকৈ গম পাই পেলাই আৰু এয়া মায়ে মাৰ লগৰ বান্ধৱী এজনীক লগ পাই গ'ল আৰু তাৰপিছত আমি এতিয়া ঘৰলৈ আহি আছোঁ যিহেতু আজি সৰস্বতী পূজাও হয় আৰু আমি এতিয়া আকৌ যাব লাগিব কিন্তু যে তেহেঁতৰ ঘৰ তেওঁলোকৰ ঘৰটো যিহেতু সৰস্বতী পূজা পাতিছে সেইবাবে আমি নিজে চাদৰ মেখেলা পিন্ধিব নাজানো কিন্তু এই তোক চাই লওক এই ছোৱালীজনী চাদৰ মেখেলা পিন্ধাব জানে এয়া চাদৰ মেখেলা পিন্ধাই আছে দেখিছে আপুনি আৰু এই ছোৱালীজনীক চাব পাৰে ৱেটিঙত আছে এটা ব্লাউজতে দহটামান পিংক মাৰা গৈছে ইমান ধুনীয়া শকত আৱত ছোৱালী এই ছোৱালীজনী দেখিছে এটা সুস্থ পুষ্ট চাওঁ উঠি দিয়েচোন যেতিয়া দেখাব ৰাইজে সুস্থ সুস্থ ছোৱালীজনী সেইকাৰণে বহুত পিন মাৰিব লগাত পৰিছে এতিয়া তাই এনেকৈ ৰখি আছে ৱেটিঙত আছে টুন টুন আৰু মই এতিয়া আহি গ'লো বিশাল দাদাহঁতৰ ঘৰলৈ এতিয়া বিশাল দাদা আমাক ৰেডি কৰিব আৰু অ' হ'ল পাহি গ'ল হেয়া বেবি বা ধুনীয়াকৈ তৈয়াৰ হৈ লৈছে কলেজ যোৱানে এতিয়া আৰু আনে চাদৰ মেখেলা পিন্ধি নাহিলে এয়াই পিন্ধিলে এন টাইমত সৰস্বতী আছে আমি ৰেডি হৈ আছোঁ মই অলপ নিজেই হৈ ল'লোঁ আৰু তাৰপিছতে জান্তিক বিচাৰিলে ৰেডি কৰি আছে
আৰু আমি ইয়াত আহিছোঁ যে আমাৰ মানে হেৰি দুদিনহঁতৰ ঘৰত মানে হেৰি দুবছৰ হ'ল ন বিশাল দাদা দুবছৰ হ'ল ন হেৰি তোমালোকে সৰস্বতী পূজা পাতা ঘৰত অঁ এইবাৰৰ সৈতে দুবছৰ হ'ল ইয়াত পাতিছে আৰু কিন্তু গুৰিটো সেয়া আছে যিহেতু তাৰপিছত আমি হেৰিলৈও যাম টাউন টাউনলৈও যাম হেৰি বিশাল দাদাহঁতৰ লগত চাই আহিম অঁ এয়া আমাৰ লাগিছে আননিয়া হেপি মা মাহী এতিয়া কেন্দুগুৰি তাত যাবা তাত ভোগ খাব যিহেতু তাতে শৰাই দিয়া গৈছে আৰু ইয়াত ইয়াত আমি আমি ইয়াত থাকিম আৰু লগতে হেৰিটো যাম বিশাল দাদাহঁতৰ লগত যাম বুলি কৈছোঁ যে টাউনলৈ সেইকাৰণে আমি যোৱা নাই আৰু এতিয়া বামুণ আহি গ'ল এতিয়া আমি চাকি জ্বলাই আহোঁ আৰু ইয়াৰ তলত যিহেতু পূজা আৰম্ভ হ'ব এতিয়া সেইবাবে জান্তি ৰখি আছে সিহঁতে চাকি বন্তি জ্বলোৱা হৈ গ'ল আৰু এতিয়া যিহেতু বৰ্ডটো ভাঙিলো আৰু আমি ফাৰ্ষ্ট বৰ্ড ভাঙিলো কিহেদি ভাঙিলো জগন্নাথৰ প্ৰসাদেৰে ভাঙিলো এতিয়া চাহ যথেষ্ট মন্দিৰ হয় আৰু হাতটো ধুই লওঁ মানুহবোৰ আহি আছে আৰু এইফালে বনাই আছে পইচা ভঙা হৈ গ'ল এয়া ববিতান ববিতা আণ্টি হেল্ল' নমস্কাৰ ববিতা আণ্টিয়ে বৰ কাম কৰে দেই ন কৰিলে নাম নামিলে হাত ধুবলৈ জেগা নাই নহয় আমি এতিয়া প্ৰসাদ খাইছোঁ আৰু আমি যাব লাগে বেবাৰ ৰখি আছে টাউনত যাব পাৰ আছে পাৰ নহ'বা বেবাৰ টাউনত ৰখি আছে কাৰণ আমি জল্দা জল্দি কৰিছোঁ আৰু ভাল লাগিছে চ' গাইছ আমি এয়া বাটে বাটে খাই খাই গৈ আছোঁ মানুহঘৰৰ সময়ত আমি ফুৰিব যাব ওলাইছোঁ স্পীড ফুড এয়া মই জান্তি তাৰপিছত হেৰি তাৰপিছত বিশাল দাদা আৰু বিশাল দাদাৰ দোষ আমি চব গৈ আছোঁ চব বেবাক লগ ধৰিম আৰু কল আপেল কমলা কিবা চ' এয়া আমি দৰং কলেজলৈ আহিছোঁ আৰু এয়া ছেকেণ্ড গেটেদি আমি সোমালোঁ বাৰু ফাৰ্ষ্ট গেটেদি আগত আছে ফাৰ্ষ্ট গেট সেইকাৰণে দৰং কলেজলৈ আমি গৈ আছোঁ এতিয়া অ' দৰং কলেজখন কোনফালে কোনফালে আছে কলেজখন সেইফালে আছে না আগফালে আছে নে বিশাল দাদা আমি দৰং কলেজৰ পৰা ওলালো হয়নে এয়া আমি এতিয়া সোমাব ওলাইছো মন যায় ব'লা চলো এতিয়া আমি গৈ আছো মন মানে সেইখন
পরে তুমি শুনানা নীরবে বহিমি। তো ফাইনালি আমার পিজা আহি গল। ভিডিও দেখিছে দীঘল দীঘল চুলি খুলি থৈ দিছে চুলিখিনি। এতিয়া আমি জেঠাহঁতৰ ঘৰৰ পৰা যাব ওলাইছো, আকৌ লগ পামে বাৰু বেবা বিচাৰিলে সৰস্বতী। অ জেঠা আহিছো দে, আহিছো লগ পাই আছো, চলো। তাৰপিছত আমি এতিয়া বিয়াত যাম, তেতিয়া লগ পাম আৰু বাৰু তেওঁলোকক। চ' গাইছ, আমি এতিয়া ৰেডি হৈ গৈছোঁ ৰিচেপশ্যনলৈ। আপোনালোকক কৈছিলোঁ যে আমাৰ মিনি ব্লগটোত মানে বিয়া আছে বুলি যে দেখাইছিলোঁ আপোনালোকক, সেয়া আমাৰ বিয়া যে এইজনী পাহি আমি ইয়াৰ পৰাই গ'লোহি আৰু চৰিটো ভৱনটো পাই গ'লোহি। আমি এতিয়া যাম আৰু ভিতৰলৈ। এয়া আমি এতিয়া আহিছোঁ বিয়ালৈ। আপোনালোকৰ মিনি ব্লগত দেখাইছিলোঁ মামাই যে বিয়াত মাতিব গৈছিল মাৰ খুৰাৰ ল'ৰা, যে সেয়া মামাৰে আজি ৰিচেপশ্যন ডে' হয় আৰু সেয়া সেইবাবে আমি আহিছোঁ। ব'লক মামীকো আমনে চামনে দেখাম আৰু অলপ আপোনালোকক। আমাৰ ছাবস্ক্রাইবাৰ লগ পাই গ'ল। তোমাৰ নামটো বৃষ্টি। এইজনী খাই আছে, এয়া বেবী বায়ু এতিয়া চুচিবলৈ ধৰিছে। আৰু মা কৈ মা সেইজনী কিয় বিশাল দাদা আৰু বিবেক ভাইয়াও আহি গ'ল। আৰু এইফালে এয়া মামীকো দেখা পাই গ'লোঁ, এনেই টিভিতহে দেখা পাইছিলোঁ, আজি ৰিয়েলত দেখা পাই গ'লোঁ আৰু। এয়া এতিয়া আমি বিয়াৰ পৰা আহিলোঁ আৰু তাৰপিছত এইখিনিতে আমাৰ তেজপুৰ এইখিনিতে ডেকা গাঁও ষ্টেচন এটা আছে। চ' তাত মানে আমি দেখা নাছিলোঁ ষ্টেচনটো, তেতিয়া মোহাঁয়ে ক'লে যে কি ব'লা দেখাই নিওঁ বুলি, সেয়া ষ্টেচনটোত অলপ টাইম থাকিলোঁ আৰু তাৰপিছত আমি ঘৰলৈ আহিলোঁ। তেনেহ'লে আমি আমাৰ ব্লগটো ইয়াতে এণ্ড কৰিছোঁ, আকৌ নেক্সট ব্লগ লগ পাম, বাই বাই।